হাই হেল্ল' নমস্কাৰ। এটা হাজং গান এটা লিখিছোঁ মই। হাজং গানটো এইটো হয় আৰু এই হাজং গানটো মানে এনেকুৱা এটা গান, যদি গাঁৱত মানে কাৰোবাৰ ঘৰত, গাঁৱৰ ওচৰত কাৰোবাৰ ঘৰত যদি এটা ছোৱালী এটা আহে, এজনী ছোৱালী বা দুজনী ছোৱালী যদি আহে, মানুহে চবেই কয়, লগৰবিলাক, যে ধুনীয়া এটা ছোৱালী আহিছে, বল যাওঁ চাবলৈ। সেই ছোৱালীক যেতিয়া নেকি আমি চাবলৈ যাওঁ আৰু সেই ছোৱালীক যেতিয়া আমি চাব মানে দেখা নাপাওঁ, আৰু নোপোৱাৰ পিছত মানে কি আকৌ ঘূৰি আহোঁতে যেতিয়া নেকি আমি তাক পিছফালৰ পৰা দেখা পাওঁ, ৰাস্তাৰ পৰা মানে সিহঁতৰ ঘৰত পিছফালে দেখা পাওঁ, আৰু সেই পিছফালৰ পৰা দেখি কিনি মানে মনত যেনেকুৱা এটা ফিলিং এটা আহে, এইবিলাক এই ল'ৰাবিলাক গম পায়, সেই তেনেকুৱা ফিলিঙৰ এটা গান লিখিছোঁ আৰু গানটো আপোনালোকক শুনাই আছোঁ। আৰু গানটো লিখিছোঁ এইটো চাব পাৰে। এতিয়া মই অকণমান গুণগুণাই দেখুৱাই আছোঁ বা শুনাই আছোঁ, আপোনালোকক চাব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব নাই কৰা, প্লিজ ছাবস্ক্ৰাইবটো কৰি থৈ দিব। গানটো মানে এইটো, এতিয়া মই অকণমান চাই আপোনালোকক অকণ দেখুৱাম দেই। গানটো মানে এনেকুৱা: অ' মই পুইলা দিন দিখাতে ভালা পয়ে ফিলাছে, অ' মই পুইলা দিন দিখাতে ভালা পয়ে ফিলাছে, রাঙা নীলা চূর্ণি তোলা তোকে পাঁচবাই দিয়ে দেখিছে। তারপরে আরো অল্প গান আছে, আরো অলপ গান আছে। তাৰপিছত মিউজিক হ'ব, মিউজিকৰ পিছত অকণমান গান আছে। আৰু সেই গানটো কেনেকুৱা দেখুৱাই আছোঁ, মই শুনাই আছোঁ। আৰু কুমাইলা চিংৰি তই তোকে চাব আহে মই, নাজানে রূপপুটি এত সুন্দর পরিতয়। মানে রূপপুটি এত সুন্দর পরিতয় মানে মুখত ইমান স্পষ্টকৈ আনিব পৰা নাই। আৰু তাৰপিছত মিউজিক আছে দেই, আৰু অকণমান তাৰপিছত এই মিউজিকৰ পিছত এনেকুৱা হ'ব: অ' মই ভাবি থাকে মই তোলা কোঠাৰা, কুমাইলা চিংৰি তই মূলা সোনাৰা। আৰু অকণমান আছে, ছেকেণ্ড পাৰ্টটো পঢ়ি আছোঁ। অ' ৰাতি নিকে ঘুম নাহে, বাৰে বাৰে মনত পৰে, তোলাকে ৰাঙা নীল চূৰ্ণিৰ আগে মনত পৰে। মানে এনেকুৱা আৰু গানটো ডাবল মানে। এতিয়া কেনেকুৱা হৈছে আপোনালোকে জনাব কমেণ্টত। আৰু মই ভালকৈ সুৰটো দিব নোৱাৰোঁ, আৰু আমাৰ হাজং মানুহ যদি হয়, গানটো যদি কোনোবাই যদি ল'ব বিচাৰে, মই মেছেজত মানে লিখি পঠিয়াম। আপোনালোকে অকণমান সুৰটো ভালকৈ দি দিব আৰু মিউজিকটো দিব বুলি আশা কৰিছোঁ। আৰু চাওঁ কেনেকুৱা হয় দেই গানটো। আজি কি ক'ম বাৰু, কাম কৰি আছোঁ এতিয়া, মই গাড়ীৰ ভিতৰতে আছোঁ, উপায় নাই। যিমান কষ্ট মানে বহুত কষ্ট কৰোঁ, এই কষ্টৰ মাজত মানে প্ৰেমৰ গান কেতিয়া মুখৰ পৰা নোলায়, দুখৰ গানহে মুখৰ পৰা ওলায়। আৰু ইয়াতে সমাপ্ত কৰোঁ। আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা, প্লিজ ছাবস্ক্ৰাইবটো কৰি ল'ব। থেংক ইউ।